হেল্ল' ষ্টুডেণ্টছ লৈ আছোঁ আজি এটা ষ্টৰি ৰাইটিং ত' আজিৰ ভিডিঅ'ত আমি ষ্টৰি ৰাইটিং এটা ডিছকাছ কৰিব গৈ আছোঁ তোমালোকে জানাই যে ষ্টৰি ৰাইটিং এইচ এছ এল চি হওক বা ক্লাছ নাইন হওক দুইটা ক্লাছতে ইম্পৰ্টেণ্ট আৰু বহুত নম্বৰো আহে ইয়াত তো গতিকে আজিতো আমি এটা ষ্টৰি ৰেটিং ডিছকাছ কৰিম লগতে ইয়াৰ ৰুলচখিনিও ডিছকাছ কৰি যাম আৰু কিদৰে লিখিলে আমি ফুল মাৰ্কচ পাব পাৰোঁ তাকো ডিছকাছ কৰি যাম আৰু এই ভিডিঅ'টো চালে যদি তোমালোকে সম্পূৰ্ণ চাই দিয়া তোমালোকে ষ্টৰিটো যেতিয়া গম পাবা তেতিয়া তোমালোকে এক্সামত যেতিয়া দেখিবা যে এনেকুৱা ষ্টৰি এটা আহিছে এইটো ছেইম টু ছেইম ষ্টৰি এটা আহিছে এক্সামত তেতিয়া তোমালোকে নিজে বনায়ো লিখিব পাৰিবা যদি ষ্টৰিটো তোমালোকে চানা গতিকে মই ৰিকুৱেষ্ট এটা কৰিম তোমালোকে যাতে ফুল ভিডিঅ'টো চা চোৱা গোটেই ষ্টৰিটো বুজি লোৱা তেন্তে হ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া ষ্টৰিসমূহ লিখোঁতে প্ৰথমে আপোনাক কুৱেশ্যনত কি থাকিব আমাৰ আউটলাইন দিয়া থাকিব তো আউটলাইনতে গোটেই ষ্ট'ৰীটো দিয়া থাকে আউটলাইনৰ গোটেই ষ্ট'ৰীটো নহয় মানে থুলমূলকৈ দিয়া হৈ থাকে সেইখিনি আমি বহলাই লিখিব লাগে আমি যদি এবাৰ আউটলাইনটো বুজি গ'লোঁ তেতিয়া আমাৰ ষ্টৰী লিখাটো প্ৰব্লেম নহয় তেন্তে চোৱা এই ষ্ট'ৰীটোৰ আউটলাইন কি আছে দ্য লায়ন কিংছ অফ বিষ্ট কিলচ মেনি এনিমেলছ ত' লায়ন এটা আছিলে যোনটোৱে কিং অফ বিষ্ট বুলি কোৱা হয় মানে জীৱ জন্তুৰ ৰজা বুলি কোৱা হয় তেওঁ সি কি কৰিছিলে বহুতো এনিমেলছ মাৰিছিলে অল এনিমেলছ টেৰিফাইড আৰু তাৰ সেইটো দেখি পেলাই বহুতে মানে ভয় খাইছিল এনিমেলবিলাকে ভয় খাইছিল হোল্ড ডে' মিটিং সিহঁতে এখন মিটিং ৰাখিছিল ডিচাইড টু চেণ্ড ওৱান এনিমেল টু দ্য লায়ন এভৰিডে' সিহঁতে সেই মিটিংখনৰ সিদ্ধান্ত ল'লে যে সিহঁতে কি কৰিব এটাকৈ মানে সদায় লায়নক সদায় সিহঁতক খাবলৈ সদায় এটাকৈ মানে জীৱ জন্তু পঠাব লায়ন এগ্ৰিজ ত' লায়নে সন্মতি মানে সেইটো সন্মতি জনাইছিল তেওঁলোকৰ ডিচিশ্যনত দ্য টাৰ্ণ অফ দ্য হেয়াৰ মানে এটা মানে শহাপহুৰ টাৰ্ণ পৰিল মানে পাল আহিল এৰাইভ লেট সিল দেৰিকৈ গ'ল টেই দেয়াৰ ইজ আনাডাৰ লায়ন ইন দ্য ফৰেষ্ট আৰু ক'লে যে বেলেগ এটা ফৰেষ্টত ফৰেষ্টৰ টান এটা সিংহ আছে ৱান টেড টু চিজ এণ্ড কিল হিম ত' মানে যোনটো লাইনৰ তাত গৈছিল সেই লাইনটোৱে কি কৰিলে মানে ভাবিলে যে যোনটো ফৰেষ্টত আছে লায়ন তাক কি কৰা যাক চিজ কৰা যাক ধৰা যাক আৰু তাক মাৰি পেলোৱা যাক হেয়াৰ টেক্স দ্য লায়ন টু ডিপ ৱেল ত' হেয়াৰে কি কৰিলে শহাপহুতে লায়নটোক এটা গভীৰ কুঁৱা ৱেল মানে কুঁৱা তো কুঁৱালৈ লৈ গ'ল দ্য লায়নছ ইজ দ্য ৰিফ্লেকশ্যন ত' লায়নে কি দেখা পালে কুঁৱাৰ ভিতৰত যোনটো মানে পানী আছে তো পানীত নিজৰ প্ৰতিচ্ছবিটো দেখা পালে আৰু প্ৰতিবিম্বটো দেখা পালে থিংছ দিয়াৰ ইজ আনাডাৰ লায়ন ইন দ্য ৱেল আৰু সি ভাবিলে যে আৰু এটা সিংহ সি মানে ৱেলটোত আছে মানে কুঁৱাটোত আছে জাম্প চিন আৰু সি জাপ মাৰি দিলে তো আমি আউটলাইনখিনিয়ে বুজি পালোঁ আউটলাইনখিনি পঢ়ি আমি বুজি পালোঁ যে এই ষ্টৰিটো কি হ'ব গম পাইছা তোমালোকে যিসকল ইংলিছ মিডিয়াম আছে তেওঁলোকৰতো প্ৰব্লেম নাই তেওঁলোকে যিকোনো ষ্টৰি লিখি দিব পাৰিব যদিহে আউটলাইনখিনি বুজে তো আছামিছ মিডিয়ামৰ ষ্টুডেণ্টখিনি অলপ প্ৰব্লেম হ'ব কিন্তু তোমালোকে যদি অকণ প্ৰেক্টিছ কৰা কেইটামান যদি ষ্টৰি প্ৰেক্টিচ কৰি যোৱা তোমালোকে নিশ্চয় তোমালোকো পাৰিবা তো চাই যাওঁ এতিয়া আমি ষ্টৰিটো কিদৰে লিখিম ত' এটা বস্তু আমি মন কৰা উচিত যে ষ্টৰি লিখাৰ যোনবিলাক মানে মেইন পইণ্ট আছে সেই পইণ্টবিলাক যদি ফল' ফ'ল' কৰোঁ আমি তেনেকৈ নাম্বাৰখিনি ইনক্ৰিজ কৰিব পাৰিম ইয়াৰ ভিতৰতে প্ৰথম পইণ্টটো হৈছে যে আমি ষ্টৰিটো লিখোঁতে প্ৰথমতে আমি কি কৰিব লাগিব এটা টাইটেল দিব লাগিব ত' টাইটেলটো দিওঁতে এটা কথা লক্ষ্য কৰিবা তোমালোকে ষ্টৰিটো গোটেইটো লিখাৰ পিছত বা গোটেইটো পঢ়াৰ পিছত মানে ষ্টৰিটো কোনটো লিখিলা সেই টপিকটো লিখাৰ পিছত তোমালোকে টাইটেলটো দিবা তেতিয়া তোমালোকৰ সহজ হ'ব টাইটেলটো বিচাৰিবলৈ কাৰণ আমি যদি এটা ষ্টৰী নপঢ়োঁ বা নিলিখোঁ নিলিখাকৈ আমি টাইটেলটো বিচাৰি ফুলিব দিগদাৰ হয় গতিকে ফাৰ্ষ্ট অফ অল তোমালোকে কি কৰিবা জাগা অকণমান এৰি দিবা টাইটেলটো লিখাৰ ঠাইখন এৰি পেলাই তোমালোকে কি কৰিবা ষ্টৰি লিখা ষ্টাৰ্ট কৰি দিবা তো লিখাৰ পিছতে তোমালোকে কি কৰিবা টাইটেলটো দিবা ত' ইয়াত আমি যদি চাওঁ টাইটেলটো টাইটেলটো কি আছে দ্য ইণ্টেলিজেণ্ট হেয়াৰ দ্য বুদ্ধিমান হহাবহু ত' টাইটেলটো তোমালোকে চাবা ষ্টৰীৰ লগত মিলিছে ৱান্স এ লায়ন লিড এ চাৰ্টেইন জংঘল ত' এদিনাখন মানে এটা সময়ত এটা লায়ন আছিলে জংঘলত এটা কোনোবা এটা জংঘলত আছিলে চাৰ্টেইন জংঘল মানে কোনোবা এটা জংঘলত আছিলে হি কিল্ড মেনি এনিমেলছ এভৰি ডে' ইয়াত ফুল ষ্টপটো কিল্ডৰ পিছতো নহ'ব ফুল ষ্টপটো তোমালোকে ঠিক কৰি ল'বা তো কৈছে যে ইয়াত সি প্ৰত্যেক দিনাখনে কি কৰিছিল বহুতো জীৱ জন্তু মাৰিছিলে দে হেল দে মিটিং ইন এ গ্ৰেট ডিছ গষ্ট তো তেওঁলোকে ব্ৰিটিছনা জন্মিছিল এই কামত ব্ৰিটিছনা জন্মিছিল আৰু তেওঁলোকে কি কৰিছিলে এটা মিটিং ৰাখিছিল তেওঁলোকে দে ডিচাইডেড টু চেণ্ড হিম ৱান্স ওৱান এনিমেল এভৰি ডে' তেওঁলোকে সিদ্ধান্ত কৰিলে যে তেওঁলোকে কি কৰিব এটা এটাকৈ এনিমেল সদায় পঠাব মানে সদায় একে একেদিনাখন বহুত মাৰিছিল গতিকে তেওঁলোকে ডিচাইড কৰিছিল যে সদায় এটাকৈ পঠাব সি এগ্ৰিড টু দ্য প্ৰপ'জেল আৰু সিংহই সেই কথাত সন্মতি মান দিছিল মানে মান্তি হৈছিল এতিয়া আৰু এটা কথা ইয়াতে কওঁ যে তোমালোকৰ ষ্টৰিটো পাৰিলে তোমালোকে তিনিটা ব্ৰেকআপত লিখিবা এতিয়াতো কৈছে চাইছা তোমালোকে ফাৰ্ষ্ট ব্ৰেকআপটো এইটো শেষ হৈছে এতিয়া ছেকেণ্ড ব্ৰেকআপত কি কৈছে চাওঁ ওৱান ডে' ইট ৱাজ দ্য টাৰ্ণ অফ এই হেয়াৰ এদিনাখন এইটো চোৱা ফাৰ্ষ্ট প্ৰেগাৰ্ডটো বেলেগ কথা আছিলে ছেকেণ্ড ব্ৰেগাৰ্ডটো কিন্তু অকণমান বেলেগ এটা মানে বেলেগ এটা চিটুৱেশ্যন দেখাইছে ইয়াত ত' ওৱান ডে' ইট ৱাজ এ টাৰ্ণ অফ এ হেয়াৰ ইয়াত এদিনাখন কি হ'ল শহাপহুৰ পাল আছিলে দ্য হেয়াৰ ৱাজ ভেৰি চেড ত' শহাপহুটো কি হৈছিল বহুত দুখিত হৈছিল এজ হি ৱাজ গয়িং টু দ্য লায়চ দেন যেতিয়া সি মানে সিংহৰ গুহালৈ যাবলগীয়া হৈছিল সি কেম এক্ৰজ এন অ'ল্ড ৱেল সি কি কৰিছিল সি যাওঁতে এটা কুঁৱা চাই গৈছিল এটা পুৰণা কুঁৱা এটা চাই গৈছিল সেই লুক ইন ইন টু ইট সি কুঁৱাটোৰ ভিতৰত চালে এইটো আজ ডিপ এণ্ড ডেঞ্জেৰিয়াছ আৰু কুঁৱাটো কি আছিলে খুব গাত আছিলে গভীৰ আছিলে আৰু ডেঞ্জেৰিয়াছ আৰু খুব ভয়ানক আছিলে সি মেড এ প্লান টু হিজ মাইণ্ড সি তাতে কি কৰিলে মেড এটো অকণ বেলেগ বেলেগকৈ লিখিবা ত' কি কৰিলে সি মনতে এটা বুদ্ধি খেলিলে তাৰ মন বুদ্ধতে মনতে এটা বুদ্ধি ভাঙিলে নেক্সট এতিয়া চোৱা সেইখিনি হৈ গ'ল এতিয়া বেলেগ এটা চিটুৱেশ্যন চাবা নেক্সট ব্ৰেকআপত দ্য লায়ন আজ ভেৰি এংগী ডেট ন' এনিমেল হেড কাম দেড দে ত' লায়নৰ কিন্তু সেইদিনাখন খুব খং উঠি আছিল কাৰণ এটাও এনিমেল এতিয়ালৈকে অহা নাই দ্য হেয়াৰ শ্লি কেম টুৱাৰ্ড দ্য লায়ন আৰু শহাপহুটো লাহে লাহে লায়নলৈ গ'ল মানে অকণ দেৰিকৈ গ'ল তাৰপিছত কি কৈছে দ্য লায়ন ৰোড লায়নে খঙতে চিঞৰি উঠিল হোৱাই আৰ ইউ লেট তুমি কিয় তোমাৰ কিয় দেৰি হৈছে ইয়াত আৰু এটা পইণ্ট এটা আছে যে আমি যেতিয়া ষ্টৰি লিখিম ইয়াত ডাইৰেক্ট নেৰেশ্যনত কেইটামান আমি চেণ্টেঞ্চ সোমাব লাগিব মানে ডাইৰেক্ট নেৰেশ্যনত যেতিয়া কিদৰে তেওঁলোকে ডাইলগবিলাক কৈছিল তাৰে এক দুটা লাইন আমি ডাইৰেক্ট নেৰেশ্যনত যদি লিখোঁ আমাৰ ষ্টৰিটো আৰু শুৱলা হ'ব মানে আৰু ধুনীয়া হ'ব আৰু যিজন এক্সামিনাৰে আমাৰ বহীকণ চেক কৰিব তেওঁ ষ্টৰীটো ভাল পাই আমাৰ ফুল মাৰ্কছ দিব নেক্সট এতিয়া চোৱা ৱাই আৰ ইউ লেট এইটো ডাইৰেক্ট ৰেকশ্যন আছে সুধিছে যে তুমি কিয় তোমাৰ কিয় দেৰি হ'ল দা হেয়াৰ হামলি ৰিপ্লাই ত' হেয়াৰে হামলি ৰিপ্লাই দিলে কি চোৱা ৰিপ্লাইখিনি ওচৰত ডাইৰেক্ট ৰেকশ্যনত আছে অ' মাই ৱে আনাদাৰ লাই অন চেজ মি আই গট এৱে উইথ মাচ ডিফিকাল্টি টু গিভ মাই লাইফ টু ইউ ইয়ৰ মেজেষ্টি তো ইয়াত কি কৈছে হেয়াৰে কিন্তু খুব মানে হামলি ক'লে যে মোক আৰু এটা লায়নে মোক চেজ কৰিছিল মানে পিছে পিছে মোক দৌৰাইছিলে আই গাঁৱৰ টেৱে উইথ মাছ ডিফিকাল্ট টু গিভ মাই লাইফ টু ইউ যে মই মোক খুব অসুবিধা খুব অসুবিধাত মানে খুব বিপদত মানে অসুবিধাৰ মাজেৰে আপোনাৰ তাত আহিবলগীয়া হৈছে মোৰ লাইফটো দিবলৈ ইয়াৰ মেজেষ্টি মহাৰাজ নেক্সট চাম আমি কি কৈছে এতিয়া চামি নেক্সট কি লিখিছে দ্য লায়ন ৱাজ প্লিজ উইথ দ্য হেয়াৰ ত' বেয়া উপজিছিল লায়নৰ হেয়াৰৰ প্ৰতি বাট দ্য থট অফ আনাডাৰ লায়ন ইন দ্য জংগল মেড হিম এংগ্ৰী কিন্তু মানে আৰু এটা যে লায়ন আছে বুলি কলে যে জঙ্গলত তো কাৰণে তেওঁক মানে সিংহটো খুব খং উঠিছিল সেইটো কথা জানি দ্য লায়ন ৰড ডু ইউ নো হুয়ের হি লিভছ তো এইটো স্যার এটা ইয়াত কৈছে যে ডায়নে ৰড কৰিলে মানে গৰ্জন কৰি কলে ইউ নো হুয়ার হি লিভছ তুমি জানানে সি কত থাকে দ্য হেয়াৰ ৰিপ্লাই তো হেয়াৰে ৰিপ্লাই কৰিলে কি য়েছ স্যার প্লিজ কাম উইথ মি ইয়াতো ডাইৰেক্ট নেশ্যন ইউজ কৰিছে হয় স্যার প্লিজ কাম উইথ মি লগত আহক দ্য হেয়াৰ টুক দ্য লায়ন টু দ্য অল্ড ৱেল্ড ত' হেয়াৰে কি কৰিলে সেই পুৰণা মানে যোনটো কুঁৱা আছিল তাত লৈ গ'ল হি চেড ছাৰ দ্য লায়ন লিভ ইন দ্য ৱেলড ত' কৈছে ছাৰ এইটো ডাইৰেক্টনেশ্যন চাওক চোৱা তোমালোকে ত' ইয়াতো কি কৈছে যে চাওক এইটো কোৱাতে সি থাকে দ্য লায়ন পিপ্ট ইন দ্য ৱেল ত' জুমি চালে পিপ মানে চুমি চোৱা ত' লায়নে কি কৰিলে জুমি চালে সেই কোৱাটোত সি এইটো সি হ'বতে এইজটো আছে সি হ'ব সি মিছ মিছ টু হিচ ৰিফ্লেকশ্যন ফৰ আনাডাৰ লাইন ত' সি যেতিয়া কুঁৱাত চালে তেতিয়া কি দেখিলে তাৰ যোনটো প্ৰতিবিম্ব আছে পানীত যোনটো প্ৰতিবিম্ব আছে সি ভাবিলে যে সেইটো আৰু এটা বেলেগ এটা লায়ন আছে চাগে মানে নিজৰকৈ চাই পেলাই সি ভাবিলে বেলেগ এটা লায়ন আছে সি ৰ'দ এণ্ড দে আৰ ৱাজ এণ্ড ইক' সি যেতিয়া গৰ্জন কৰিলে কুঁৱাটোত চায় তেতিয়া কুঁৱাটোৰ ভিতৰত কি হয় চাউণ্ডটো ইক' হ'ল চাউণ্ডটো ইক' হ'ল মানে আনো এটা ইক' মানে গম পাইছে যে এটা আমি যদি চিঞৰি দিওঁ এইটো আৰু এটা মাত এটা ওলাই যায় বেলেগৰ পৰা ত' ইক'টো গম পাইছে চাগে তো যেতিয়া লায়নটোৱে কি কৰিলে কোৱাত চিঞৰি দিলে তাৰ চাউণ্ডটো ইক' হ'ল সি আৰু এটা শব্দ শুনা পালে সি থত ডেট দ্য আন আদাৰ লায়ন ৱাজ ৰ'ডিং টু মানে সি ভাবিলে যে বেলেগ এটা লাইন যে আছে সিটো ভাবি লৈছে যে কোৱাটোৰ ভিতৰত বেলেগ এটা লাইন আছে ত' সেই লায়নটোৱে আৰু এটা ৰ'ৰ কৰিছে মানে সেই লায়নটোৱে কি কৰিছে তাৰ মাতটো শুনি সিও চিঞৰিছে গৰ্জন কৰিছে তো কি হ'ল এতিয়া এন জাম্প ইন টু দ্য ৱেল ত' সি যেতিয়া গম পালে মানে সি ভাবি ল'লে যে তাত আৰু এটা লাইন আছে গতিকে সি কি কৰিলে জাম্প মাৰি দিলে মানে কোৱাটোৰ ভিতৰত জাপ মাৰি দিলে ডেট ৱাজ দ্য এণ্ড অফ দ্য লায়ন আৰু এনেদৰে কি হ'ল লাইনটো মৰি থাকিলে ষ্টৰিটো শেষ হ'ল এতিয়া আমি জানিব লাগিব ইয়াত এটা কথা আৰু এটা পইণ্ট যে আমি ষ্টৰীটো শেষ পোৱাৰ পাছত মৰেল এটা দিব লাগিব মানে আমি ইয়াৰ পৰা কি শিকিলোঁ মানে নীতি শিক্ষা যে তো আমি ইয়াৰ পৰা কি শিকিলোঁ সেইটো দিব লাগিব ইয়াত চোৱা মৰেলটো কি দিয়া হৈ আছে উইজডম ইজ দ্য ষ্ট্ৰংগাৰ দেন ষ্ট্ৰেন্থ মানে বুদ্ধিমত্তা বুদ্ধিমত্তা হৈছে শক্তিশালী ষ্ট্ৰেন্থতকৈ মানে গাৰ্ছৰ বলতকৈ আমাৰ বুদ্ধিমত্তাটো বেছি মানে ষ্ট্ৰংগাৰ ষ্ট্ৰং শক্তিশালী তো এইখিনি আছিলে এটা ষ্টৰি ৰাইটিং ত' ষ্টৰিটো তোমালোকে মানে মই ভাবিছোঁ যে তোমালোকে বুজি পাইছাই তো এনেধৰণে ষ্টৰি তোমালোকে যদি লিখা তোমালোকে ফুল মাৰ্কচ পোৱাৰ চাঞ্চ আছে ত' এইখিনিতে কৈ দিওঁ আমাৰ তৰফৰ পৰা ইতিমধ্যে দুখনকৈ ই বুক প্ৰস্তুত কৰা হৈছে ছ'চিয়েল ছাইন্স আৰু ইংলিছৰ ত' ছ'চিয়েল ছাইন্সৰ ই বুকখনৰ প্ৰাইচ হৈছে থাৰ্টি ফাইভ আৰু ইংলিছৰ ই বুকখনৰ প্ৰাইচ হৈছে থাৰ্টি ত' দুখন যদি একেলগেও ল'ব বিচাৰা তোমালোকে তোমালোকে ছিক্সটি ৰুপিজতে পাবা ত' কিদৰে কালেক্ট কৰিব লাগিব কিদৰে মানে পে' কৰিব লাগিব গোটেইখিনি ডিটেইলছ ডেছক্ৰিপশ্যনত পাই যাবা ত' যিসকলে লোৱা নাই একেলগে তেওঁলোকে এই দুখন ই বুক ল'ব পাৰে ত' এইখনে আছিল এখন ষ্টৰি ৰাইটিং ত' আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলে এবাৰ উপকৃত হ'ব তো কেনে পালে ভিডিঅ'টো কমেণ্ট বক্সত জনাবা আজি ভিডিঅ'ত ইয়াতে শেষ কৰিলোঁ কি পথি ইউ কেন লাৰ্ণ